Hello everyone, Assalamualaikum. Aji share kabule lese eta notun recipe aru aji recipe to hoise street style chana chator recipe aru etu chana chat to moi keneke banaisu take share korim ekebare khabole khub beshi tasty hoy aru etu iftar banaisilu to apnaloke iftar banaba pare to etu ekebare easy recipe hoy ei recipe to banaba karone prothomate moi boot bhigai thosilu rati aru ekhini moi rati pa উঠাই লৈছো এটা কুকাৰত আৰু এনেকেকে ধুই মিলি বেলে উঠাই লৈছো আৰু নেক্সট অলপ পানী দি বেলে এখিনি এতিয়া সিটি লগাই লম ইয়াতে দুটা আলু দি দিছো আলুটো বাৰু কিয় দিছো এটা পিছত দেখাই আছো তো এতিয়া এখিনি সিটি লগাই লৈছো আলু আৰু বুট দুটা আৰু এতিয়া বুটটো উঠাই পেলে চাম পকিছনে নাই তো এনেকে এটা হাতত লৈ পেলে পিটিকি পেলে চাম এনেকে উঠাই লৈছো আৰু এটো আলু গলি গৈছে বুটটো এতিয়া এখিনি পানী জিৰ কৰি পেলে এতিয়া এখিনি উঠাই লম পানীখিনি গুছাই পেলাই এখিনি উঠাই লৈ এতিয়া তাৰ পাছত কেৰাহী বহাইছো তাতে জিৰা দিছো গোটা জিৰা তেল দি পেলে গোটা জিৰা দি তাৰ পাছতে বুটখিনি দি লৈছো আৰু এখিনি এতিয়া মানে ইয়াতে ফ্ৰাই কৰি লম মানে ইয়াতে কিছুমান মছলা এড কৰিম তাৰ পাছতে এখিনি অলপ সময় ভাজি লম আৰু এতিয়া ইয়াতে মই এড কৰিম হালধি পাউডাৰ অকমান দিছো তাৰ পাছতে অকমান জিৰা পাউডাৰ দিম লগতে আৰু ইয়াৰ পাছত দিম চিলি পাউডাৰ আৰু কাশ্মীৰী মিৰ্চ পাউডাৰ এখিনিয়ে দিম ইয়াতে আৰু অকমান নিমখ দিম নিমখ আগতে যেটো দিয়া নাই কাৰণে এতিয়া দি লৈছো পিছত আকৌ নিমখ ব্যৱহাৰ নকৰো যদি দৰকাৰ হয় তেতিয়াহে কৰিম এতিয়া এখিনি ভাজি লৈছো ভালকে লৰাই পেলে ইয়াতে যিখিনি পানী আছে এই পানীখিনি যাতে শুকাই যায় সেই কাৰণে এটো অলপ সময় ভাজিব লাগিব আৰু ইয়াত যেটো মছলা ব্যৱহাৰ কৰিছো সেইখিনি গোন্ধ যাতে গুচি যায় তেতিয়ালৈকে এখিনি ফ্ৰাই কৰি লম ৰেচিপিটো চাই যদি ভাল লাগিছে লাইক এটা কৰি দিব আৰু এনেকুৱা যদি ৰেচিপি বনোৱা নাই ইফতাৰী বা চাহৰ লগত খাব পাৰে তো গধূলি বনাব পাৰে এনেকুৱা ৰেচিপি বহুত ইজি হয় আৰু সোনকালেও হৈ যায় আৰু এতিয়া এটো অকমান সময় ঢাকন লগাই পেলে যেটো ইয়াৰ মছলাৰ গোন্ধ আছিলে জিৰা ধনিয়া এইবিলাকৰ হালধি সেইখিনি গোন্ধ গুচি যাব কাৰণে অলপ ঢাকন লগাই দিছিলো এতিয়া গোন্ধখিনি গুচি গৈছে আৰু এতিয়া এখিনি ভালকে লাৰি লৈছো কেনে চামুচেৰে এতিয়া এখিনি অলপ সময় লাৰি পেলাই এটো নমাই দিম ঠাণ্ডা হ'ব কাৰণে এটো ঠাণ্ডা হোৱা পাছতে আৰু নেক্সট যিখিনি চাট কেনেকে বনাও সেইখিনি কৰিম তাৰ পাছত এটো এখানে ঠাণ্ডা হ'ব কাৰণে অলপ সময় থব লাগিব এতিয়া এখিনি ঠাণ্ডা হৈ গৈছে এতিয়া ঠাণ্ডা হোৱা পাছত ইয়াক অলপমান সময় লাৰি দিছো ওপৰ তলকে কাৰণ মছলাখিনি তলত গুচি যায় যে সেই কাৰণে এখিনি ভালকে লাৰি পেলাই এটা বাচনত উলাই লম এটা বাচন লৈছো যাতে এখিনি মিক্স কৰাত সহজ হয় এনেকুৱা এটা মানে সোমাই যোৱা বাচন এটা লৈছো এতিয়া ইয়াতে এড কৰিম বাকি বস্তুবিলাক প্ৰথমতে এড কৰিম ইয়াতে পিয়াজ সৰু-সৰুকে কাটি লৈছো এনেকেকে একদম সৰু-সৰুকে কাটি পেলে সেই পিয়াজ এটা লৈছো পিয়াজ কাটি পেলে এইখিনি দি দিছো ইয়াতে বুটত আৰু লগতে বইল কৰা যে আলুটো বইল কৰিছিলো সেই আলুটো চাইছো কোনো এনেকে কাটি লৈ পেলে এনেকেকে দি লৈছো আৰু এতিয়া ইয়াতে দিম তিয়হ কাটি লৈছো বাকলি নুগুচোৱাকে তিয়হটো কাটিব লাগে ভালকে ধুই লব লাগে তাৰ পাছতে সৰু-সৰুকে এনেকে চাৰিকোণকে কাটি লৈছো তিয়হ আৰু বিলাহী আৰু এইখিনি ইয়াতে এড কৰি দিছো আৰু এতিয়া ইয়াতে এড কৰিম কেঁচা জলকীয়া সৰু-সৰুকে কাটি লোৱা কেঁচা জলকীয়া আৰু লগতে ধনিয়া পাত অকমান দি লৈছো ইয়াতে আৰু আপোনালোকে ইচ্ছা কৰিলে তেলো দিব পাৰে যদি মই আগতে তেলটো দি লৈছো সেইকাৰণে মই তেল নিদিও এতিয়া দিছো ইয়াতে ৰেড চিলি পাউডাৰ আৰু লগতে গ্ৰীন চিলি বুলি কয় যে হেতু গ্ৰীন চিলি অলপ দি লৈছিলো আৰু এতিয়া এখিনি ভালকে মিক্স কৰি লম ওপৰ তলকে এতিয়া এখিনি ওপৰ তলকে ভালকে মিক্স কৰিম যাতে গুটে মছলাখিনি ওপৰ তলকে ভালকে লাগি যাওক আৰু এনেকে খাবলৈ খুব বেছি টেষ্টি হয় আপোনালোকে যদি আজিলৈকে বনোৱা নাই তো বনাই চাব পাৰে খাবলৈ খুব মানে সোৱাদ হয় আৰু হেলদিও হয় আৰু যদি আলুটো স্কিপ কৰি দিয়ে এটো যিবিলাকে ডায়েট কৰে তেওঁলোকে খাব পাৰে তেনেকে এতিয়া মিক্স কৰি লৈছো ভালকে আৰু অলপ সময় মিক্স কৰি লম তাৰ আগতে কিবা এটা বস্তু এড কৰিম যেটো হৈছে নেমু ৰস অলপ দিলে আৰু বেছি টেষ্টি হয় তো টেঙা নেচটো আহি যায় বাকি সব চটপটা চাট মছলা সব দি দিছো ইয়াতে ছলাত হৈ গৈছে মানে চাট মছলাৰ টেষ্টটো আহি গৈছে এতিয়া টেঙাৰ অকল টেষ্টটো বাকি থাকিল তো টেঙাৰ টেষ্টৰ কাৰণে নেমু চেপি দিছো তো এতিয়া নেমু চেপাৰ পাছত আৰু অলপ অকমান সময়টো ভালকে মিক্স কৰি লম ওপৰ তলকে যাতে গোটেইখিনি মিক্স হৈ যায় তো এতিয়া এইখিনি মিক্স হৈ গৈছে এতিয়া এখানে মই উঠাই পেলাই দেখুৱাইছো মানে ধুনীয়া হৈছে দেখিছে কালাৰটো তো খাবলৈও খুব বেছি টেষ্টি হয় এতিয়া মই এখন প্লেটত উলাই লম আৰু ইয়াতে এতিয়া মানে এটো
ডেকৰ কৰিম ইয়াতে তো এইকাৰণে প্লেটত ওলাই লৈছোঁ তো এনেকৈ ওলাই লৈছোঁ এইটোৱে আছিলে আজিৰ ৰেচিপি চানা চাট ৰেচিপি তো ষ্ট্ৰীট ষ্টাইল আৰু এইটো খাবলৈ খুব বেছি টেষ্টি হয় আপোনালোকে যদি আজিলৈকে বনোৱা নাই তো বনাই চাব পাৰে আৰু এইটো গধূলি চাহৰ লগত খাব পাৰে এতিয়া ইফতাৰী সময়তো বনাই পেলাই খাব পাৰে তো খুব বেছি টেষ্টি হয় খাবলৈ আৰু মোৰ ৰেচিপি চাই ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু ঘৰত ট্ৰাই কৰিব ৰেচিপিটো এতিয়ালৈকে আহিছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম আৰু মোৰ ফুল ভিডিঅ' চোৱাৰ বাবে থেংক ইউ ছ' মাছ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিবিলাকে ভিডিঅ' আধা চাই তেওঁলোকে গোটেই চাব যাতে ভিডিঅ'টো মানে ৰেচিপিটো বনাব পাৰে তো বাই